শিৱসাগৰ দিচাং দলঙৰ কাষত আজি এটা পুনৰ দুৰ্ঘটনাৰে এজনৰ প্ৰাণ কাঢ়িলে। ইয়াৰ মুখ্য আৰু প্ৰধান কাৰণ হৈছে এই অৰ্ধনিৰ্মিত ৰাস্তা, যিহেতু ইতিমধ্যে উল্লেখিত হৈছে 44 কিলোমিটাৰ ৰাস্তা আজি 2008 চনৰ পৰা আজিলৈকে ফ'ৰ লেনৰ নামত যি ভেকু ভাওনা NHIDCLয়ে কৰি আছে, ই এটা হাস্যকৰ বিষয়। যোৱা গত দিনত দেখাবলৈ পোৱা গ'ল এই দিচাং দলঙৰ ওচৰতে কেইবাটাও দুৰ্ঘটনাত প্ৰাণ যোৱাৰ পাছত NHIDCLয়ে আপোনালোকে প্ৰত্যক্ষ কৰক দিচাং দলঙৰ ওচৰৰ পৰা কেইডালমান বাঁহ পুতি পেলাই তাত ইণ্ডিকেটৰ ফিট কৰাৰ এটা ভেকু ভাওনা ৰচিছে। ইয়াৰ অৰ্থ এইটোৱেই যে তেওঁলোকে পূৰ্ণগতিত কাম কৰাৰ এতিয়াও তেওঁলোকৰ হাবিয়াস সৃষ্টি হোৱাই নাই। যিহেতু আৰু কিমানৰ মৃত্যু হ'ব, NHIDCL কেতিয়া হাৰ পাব, এই কথাটো এটা হাস্যকৰ বিষয়। যিহেতু গত সময়ছোৱাত আমি দেখিলোঁ যে অসমৰ মুখ্যমন্ত্ৰীয়েও কেন্দ্ৰীয় ৰাজ পৰিবহণ মন্ত্ৰীৰ লগত বিভিন্ন ধৰণে আলোচনা কৰাৰ পাছতো আজি পৰ্যন্ত NHIDCLৰ গা নলৰিল। আৰু এতিয়ালৈকে প্ৰায় 1000ৰো অধিক এই যোৰহাটৰ পৰা শিৱসাগৰৰ ৰাজপথত মানুহৰ মৃত্যু হোৱাৰ পাছতো কেতিয়া NHIDCLয়ে গা লৰাব, এইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে।